নমস্কাৰ বন্ধুসকল, আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল জাহিদ ক্ৰিয়েশ্যনছ লৈ। আজি আমি আলোচনা কৰিবলৈ আহিছোঁ যোৱাকালি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিদৰে দেশবাসীক আহ্বান কৰিলে, তাত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই লকডাউন সম্পৰ্কে আৰু দেশবাসীক কি জনালে, 20 কোটি টকীয়া যি পেকেজ ঘোষণা কৰিছে, আমি সেই বিষয়ে আলোচনা কৰিম। গতিকে বন্ধুসকল, বলক পলম নকৰাকৈ আৰম্ভ কৰোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰোনা ভাইৰাছৰে যুঁজিবলৈ আৰু আত্মনিৰ্ভৰশীল ভাৰত কৰিবলৈ ঘোষণা কৰে 20 লাখ কোটি টকীয়া মডেল ইংলেণ্ডৰ নকল। বিভিন্নজনে এই সন্দৰ্ভত মন্তব্য ব্যক্ত কৰি ইতিমধ্যে ছ'চিয়েল মিডিয়াত বিষয়টোক লৈ চৰ্চা আৰম্ভ কৰিছে। উল্লেখযোগ্য যে এই মেগা অৰ্থনৈতিক পেকেজৰ দৰেই চলিত বৰ্ষত মাৰ্চত ইংলেণ্ডত অনুৰূপ মডেল ঘোষণা কৰিছিল। শ্ৰমিক শ্ৰেণীৰ বাবে ইংলেণ্ডে 30 বিলিয়ন পাউণ্ডৰ আৰ্থিক পেকেজ ঘোষণা কৰাৰ লগতে ব্যৱসায়ীসকলক ঋণ দিবৰ বাবেও এই দেশখনৰ চৰকাৰে 130 বিলিয়ন পাউণ্ডৰ আন এক পেকেজ ঘোষণা কৰিছিল। বিভিন্ন অৰ্থনীতিবিদসকলে ক'ব খোজে যে মোদীয়ে সেই আৰ্থিক পেকেজকে অনুসৰণ কৰি দেশবাসীক সকাহ দিবৰ বাবে ক্ষুদ্ৰ কুটিৰ আৰু মধ্যশ্ৰেণীৰ উদ্যোগ তথা এণ্টাৰপ্ৰাইজৰ বাবে এনে পেকেজ ঘোষণা কৰিছে, য'ত বৃহৎ সংখ্যক শ্ৰমিক নিয়োজিত হৈ থাকে। শীৰ্ষ সূত্ৰই সদৰি কৰা মতে এই কম্প্ৰেহেনচিভ পেকেজ সকলো ক্ষেত্ৰৰ বাবে প্ৰযোজ্য হ'ব। মোদীয়েও ভাষণত সেই ইংগিত প্ৰদান কৰিছে। অৱশ্যে ইয়াৰ সবিশেষ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বুধবাৰে ঘোষণা কৰাৰ কথা। এই 20 লাখ কোটি টকীয়া পেকেজৰ ভিতৰতে আছে মাৰ্চ মাহত ঘোষণা কৰা 1.7 লাখ কোটি টকাৰ পেকেজো। দেশজুৰি হৈ থকা লকডাউনৰ বাবে ইতিমধ্যে দেশৰ অৰ্থনীতিৰ বিস্তৰ ক্ষতিসাধন হৈছে। শেহতীয়াকৈ উদ্যোগসমূহ খুলিলেও যথেষ্ট সমস্যাত পৰিছে উদ্যোগসমূহ। ইতিমধ্যে বিশ্ব বেংকে ঘোষণা কৰিছে যে ভাৰতে চলিত বৰ্ষত আৰ্থিক বিকাশৰ হাৰৰ লক্ষ্য 4.8%ৰ পৰা 5%লৈ হৈছিল যদিও এই বছৰত ভাৰতৰ আৰ্থিক বিকাশ 1.5%ৰ পৰা 2.8%ৰ ভিতৰত সীমাবদ্ধ থাকিব। এনে পৰিস্থিতিত দেশৰ অৰ্থব্যৱস্থা যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব। দেশত পুনৰ বিমান চলাচলৰ বাবে বিমান কোম্পানীসমূহক কেইবা হাজাৰ কোটি টকাৰ প্ৰয়োজন হ'ব। ইতিমধ্যে বন্ধ হৈ থকা যাত্ৰীবাহী বিমান কোম্পানীসমূহে এই বিষয়ত চৰকাৰৰ সহায় বিচাৰি অনুৰোধ কৰিছে। ধনৰ অভাৱৰ বাবে বৈমানিক তথা বিমান কৰ্মীসকলক দৰমহা দিব নোৱাৰা অৱস্থাৰ সন্মুখীন হৈছে বহু বিমান কোম্পানী। ৰেল যাত্ৰা বন্ধ হৈ থকাৰ বাবেও ৰেল বিভাগ লোকচানৰ সন্মুখীন হোৱাৰ সম্ভাৱনা হৈছে। কৃষি ক্ষেত্ৰখনতো একেই অৱস্থা। এনে পৰিপ্ৰেক্ষিতত এই ধন ক'ৰ পৰা আহিব তাক লৈ কিন্তু নিমাত মোদী ডাঙৰীয়া। গতিকে বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটোত নতুনকৈ আহিছে, যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লগতে থকা ঘণ্টি বটনটো টিপি ঘণ্টি বজাই দিয়ক। চ' আজিৰ কাৰণে এইখিনিয়ে বন্ধুসকল, বাই বাই, টেক কেয়াৰ, জয় অসম।